আজি বাবার খং উঠিছে। বহুতে লোকে মোক ভঙ্গি কৈছে, ফ্রড বাবা কৈছে, মোৰ প্ৰতিভাৰ ওপৰত শংকা কৰিছে। সেইকাৰণে মই সেই সকল লোকক আজি উত্তৰ দিবলৈ আহিছোঁ। মই কোনো ফ্রড বাবা নহয়, কোনো ঢঙ্গি বাবা নহয়। সকলোৱে জানে মই সকলোৰ সমস্যা সমাধান কৰোঁ বিনামূলীয়াত। চমক যিসকল লোকে ফ্রড ঢঙ্গি কৈছে, সেই সকল লোকক মই আজি উত্তৰ দিম। সেইকাৰণে মই আজি আহিছোঁ। মোৰ গুৰুজনে কৈছিল, কুছ তো লোক কেহেঙ্গে, লোকৰ কাম হে কেহেনা। কাৰণ মানুহে সমালোচনা কৰিবই, ভাল এটা কাম কৰিলে মানুহে সমালোচনা কৰিব। মোৰ প্ৰতিভাৰ ওপৰত আজি ডাউট কৰিছে, মই যে ফ্ৰড নহয় তাৰ আজি প্ৰমাণ দিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। মোৰ প্ৰতিভাৰ ওপৰত যিসকল মানুহে ডাউট কৰিছে, সেই সকল লোকক মই ক'ব খুজিছোঁ, মই আজি দুধ কা দুধ, পানী কা পানী, মানে গাখীৰৰ গাখীৰ আৰু পানীৰ পানী কৰি দিম। মই আজি আপোনালোকক সত্য প্ৰমাণ কৰি দিম যে মই ঢংগী নহয়। মই আজি প্ৰমাণ দিম, মাতা সীতায়ে তেওঁ চৰিত্ৰৰ কাৰণে পৰীক্ষা দিবলগীয়া হৈছিল। তেওঁ এজনী সতী আছিল, ভগৱান ৰামৰ পত্নী হোৱাৰ পিছতে তেওঁ প্ৰমাণ দিবলগীয়া হৈছিল, মইতো এজন সাধাৰণ লোক, সেইকাৰণে ময়ো আজি পৰীক্ষা দিম। সকলোৰ মনত যি শংকা আছে চব দূৰ কৰি দিম, যে মই ঢংগী নহয়, মই ফ্ৰড নহয়। মই যি কৈছিলোঁ, যি কৰিছিলোঁ চব সত্য আছিলে। মই মানুহক চেহেৰা চাই তাৰ বিষয়ে 50% তাৰ কেৰেক্টাৰটো কি কেনেকুৱা এইটো কৈ দিব পাৰি। মাঘ ফাগুন চৈত বহাগ চব কৈ দিব পাৰি। শুক্ল পক্ষ নে কৃষ্ণপক্ষ, অমাৱস্যা নে পূৰ্ণিমা, চন্দ্ৰগ্ৰহণ কেতিয়া লাগিব, সূৰ্যগ্ৰহণ কেতিয়া লাগিব, চন্দ্ৰমাত দাগ কিয় আছে এইটো কৈ দিব পাৰি। নৱগ্ৰহত কোনটো ডাঙৰ কোনটো সৰু গ্ৰহ তাকো কৈ দিব পাৰি। আমাৰ ব্ৰহ্মাণ্ডত কেইটা গ্ৰহ আছে চব কৈ দিব পাৰি। মই ঘড়ী নোচোৱাকে সময় কৈ দিব পাৰিম। মই তোমালোকৰ মনৰ কথা কৈ দিব পাৰিম। এতিয়া সময় আহি গৈছে মই নিজৰ প্ৰতিভাটো আপোনালোকক দেখাবলগীয়া হৈছে। মোৰ গুৰুজনাই কৈছিল, যেতিয়ালৈকে দৰকাৰ নহ'ব তেতিয়ালৈকে তোমাৰ শক্তি তুমি প্ৰদৰ্শন নকৰিবা। কিন্তু আজি মোৰ প্ৰতিভাৰ ওপৰত প্ৰশ্ন উঠাৰ কাৰণে মই মোৰ শক্তি, মোৰ প্ৰতিভা দেখাবলগীয়া হৈ আছে। মই এতিয়া মোৰ প্ৰতিভা দেখাম। মই চবৰ মনৰ কথা কৈ দিব পাৰোঁ। যদি বিচাৰ নাই তেনেহ'লে এইটো চোৱা, মই আজি তোমালোকৰ মনৰ কথা কৈ দিম। আজি তোমালোকৰ মনত কি আছে চব উজাগৰ কৰি দিম। যদি বিচাৰ নাই তেনেহ'লে এইটো কৰা, এক পৰা একলৈকে যিকোনো এটা নম্বৰ মনত ভাবি লোৱা। ভাবিলা যিকোনো নম্বৰ তুমি ভাবিছা সেইটো নম্বৰক আকৌ যোগ কৰি দিয়া, ছেম নম্বৰক ছেম নম্বৰৰ লগত যোগ কৰি দিয়া। এতিয়া কি পালা, তাক আকৌ দহৰ লগত যোগ কৰি দিয়া। এতিয়া কি ওলালে, সেই নাম্বাৰটো তাৰ যিকোনো নাম্বাৰ ওলাইছে তাৰ আধা নাম্বাৰটোৰ লগত বিয়োগ কৰি দিয়া। বিয়োগ কৰিলা, এতিয়া তুমি প্ৰথমত যিটো নাম্বাৰ ভাবিছিলা বিয়োগ কৰি যিটো নাম্বাৰ ওলাইছে সেই প্ৰথমৰ নাম্বাৰটো এই নাম্বাৰটোৰ লগত বিয়োগ কৰি দিয়া। মই এতিয়া ইয়াত দেখুৱাই দিছোঁ, লিখি তোমালোকে চাই ল'বা। আৰু প্ৰথমত যিটো নাম্বাৰ ভাবিছিলা সেইটো নাম্বাৰটো বিয়োগ কৰি দিয়া। কৰিলা, উত্তৰটো হ'ব 5। হয় কি নহয়, মই ক'ব পাৰিলোনে তোমালোকৰ মনত কি আছিল? এতিয়া কোৱা, এতিয়া মোক ঢংগী ক'বা, মোৰ প্ৰতিভাৰ ওপৰত শংকা কৰিবা। যদি উত্তৰটো 5 নহয় তেনেহ'লে মই লিখিত হিচাপে মই এই বাবাৰ পৰা ৰিজাইন দিম। ট্ৰাই কৰিছোঁ।
আর ডাউট নকরিবা। বাবাজি কি যাই।